তো বন্ধুসকল, আজির ভিডিওত আমি কথা পাতিম আপোনালোকে নিউজ রাইটার কেনেদরে হব পারে। বর্তমান কেতিয়া কেতিয়া আপোনালোকে ব্রাউজার অন করিলে কিছু এই টাইপসর আপোনালোকে নিউজ দেখা পায়। একচুয়ালি এই নিউজবোৰ যোনে লিখিছে তেওঁলোকে ইয়াৰ পৰা টকা আৰ্ণ কৰি আছে। তো আপোনালোকেও যদি নিউজ লিখিব জানে বা নিউজ কেনেদৰে লিখা হয় এইবোৰ টাইপসৰ আপোনালোকে কাম জানে, তেতিয়াহলে আপোনালোকেও অনলাইনৰ জৰিয়তে ইয়াৰ পৰা টকা আৰ্ণ কৰিব পাৰিব। এই নিউজবোৰ কত আপলোড কৰিব লাগে, কেনেদৰে টকা পাব, এই ভিডিঅত আজি ডিসকাশন কৰিম। তো ভিডিঅটো বহুত ইন্টাৰেষ্টিং হ'ব, হেগলৈ চাই থাকক। তো বিনা টাইম ৱেষ্ট কৰি আজি ভিডিঅটো সোনকালে সোনকালে আৰম্ভ কৰি দিওঁ। বন্ধুসকল, আপোনালোকৰ মাজত যদি কোনোবাই এতিয়া নিউজ লিখাৰ বাবে ইচ্ছুক হৈ আছে, তেতিয়াহ'লে আপোনালোকে উই মিডিয়া ৱেবছাইটত কাম কৰিব লাগিব। উই মিডিয়া ৱেবছাইটটো একচুৱেলি নিউজৰ বাবে দিয়া হৈছে। যদি কোনোবাই যদি নিউজ লিখি ভাল পায় বা আৰ্টিকেল লিখি ভাল পায়, তেতিয়াহ'লে আপোনালোকে উই মিডিয়াত আপোনালোকে কাম কৰিব পাৰে। ইয়াতে নিউজবোৰ যিবোৰ আপোনালোকে জানে, নিউজবোৰ যিবোৰ দৈনিক নিউজবোৰ, সেইবোৰ আপোনালোকে এটা আৰ্টিকেল লিখক। সেইবোৰ লিখাৰ পিছত বা আপোনালোকে ভিডিঅ' বনাব পাৰে, সেইবোৰ ভিডিঅ' বনোৱাৰ পিছত আপোনালোকে উই মিডিয়া ৱেবছাইটটোত আপোনালোকে ইয়াতে আপলোড কৰি দিয়ক। উই মিডিয়া ৱেবছাইটত যদি আপোনালোকে কাম কৰিব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকক ইয়াতে চিম্পলি প্ৰথমতে ৰেজিষ্টাৰ হ'ব লাগিব। তাৰপিছত ইয়াতে নাম সুধিব, যিবোৰ প্ৰশ্ন সুধিব আপোনালোকে ইয়াতে চিম্পলি এনচাৰ দি দিয়ক। এনচাৰ দিয়াৰ পিছত আপোনালোকে ইয়াতে এইদৰে কাম কৰা আৰম্ভ কৰি দিয়ক। আৰু ইয়াৰ ফলত যদি আপোনালোকৰ যোনবোৰ কণ্টেণ্টবোৰ, যিবোৰ আৰ্টিকেল আপোনালোকে এৰিছে বা ভিডিঅ' এৰিছে, সেইবোৰত যদি ভিউ অহা আৰম্ভ হৈ যায়, তেতিয়াহ'লে আপোনালোকে ইয়াৰ পৰা ভালেখিনি মাহে টকা আৰ্ণ কৰিব পাৰিব। বৰ্তমানে ধৰি লওক 10-15 হাজাৰ টকাটো ইজিলি ইয়াৰ পৰা আপোনালোকে আৰ্ণ কৰিব পাৰিব। ইয়াতে যিবোৰ টকাবোৰ আছে, সেই টকাবোৰ আপোনালোকে প্ৰথমতে পে'টিএমত ট্ৰান্সফাৰ কৰিব লাগিব। পে'টিএমত ট্ৰান্সফাৰ হোৱাৰ পিছত আপোনালোকে পে'টিএমৰ পৰা বেংকত আপোনালোকে ট্ৰান্সফাৰ কৰিব পাৰিব। তো এইটো এটা ভাল অপশ্যন হ'ব পাৰে। যদি আপোনাৰ লগত যদি টেলেণ্ট আছে নিউজ লিখাৰ বা আৰ্টিকেল লিখাৰ, তেতিয়াহ'লে আপোনালোকে ইয়াতে উই মিডিয়াত কাম কৰিব পাৰে। বহু মানুহে এতিয়া ভাবিব যে এই কামবোৰ কৰিবৰ বাবে কোনো ধৰণৰ লেপটপ বা কম্পিউটাৰ দৰকাৰ হ'ব। তো আপোনালোকক মই কৈ দিওঁ, এইবোৰ কাম কৰাতে আপোনাৰ কোনো ধৰণৰ লেপটপ কম্পিউটাৰৰ দৰকাৰ নপৰে। আপোনালোকে এই কামবোৰ আপোনাৰ মোবাইলৰ দ্বাৰাই কৰিব পাৰে। তো আপোনালোকে নিজৰ মোবাইলৰ দ্বাৰাই মাহতে 10-15 হাজাৰ টকা ইজিলি আৰ্ণ কৰিব পাৰিব। বন্ধুসকল, আপোনালোকৰ মাজত বহুতো এনেকুৱা মানুহ এতিয়া ভাবি আছে যে আমিতো এই কামবোৰ নিজৰ ৱেবছাইট বনাইও তো কৰিব পাৰোঁ। তো হয় বন্ধুসকল, আপোনালোকে এই কামবোৰ নিজৰ ৱেবছাইট বনাইও কৰিব পাৰে আৰু ইয়াৰ পৰা টকাও আৰ্ণ কৰিব পাৰে। কিন্তু এনেকুৱা বহু মানুহ আছে যে তেওঁলোকে ৱেবছাইট বনাব নাজানে, ৱেবছাইটৰ মাৰ্কেটিং কেনেকৈ কৰা হয় সেইবোৰ নাজানে। তো তেওঁলোকে নিজৰ লগত টেলেণ্ট থাকি কেনেও তেওঁলোকে নিজৰ টেলেণ্টটো দেখুৱাব নোৱাৰি আছে। তেওঁলোকৰ বাবে উই মিডিয়া ভাল এটা অপশ্যন হ'ব পাৰে, কাৰণ ইয়াতে কোনো ধৰণৰ আপোনাক ৱেবছাইট বনাব নালাগে, কোনো ধৰণৰ ইয়াতে ৱেবছাইটৰ মাৰ্কেটিং কৰিব নালাগে। আপোনালোকে নিজৰ খালী যদি আৰ্টিকেল লিখিব জানে, আৰ্টিকেল লিখি কিনে আপোনালোকে ইয়াতে পোষ্ট কৰক, আৰু বাকী যিবোৰ কাম আছে সেইবোৰ কাম উই মিডিয়াই নিজে দেখি লয়। কাক পঠাব লাগে, কেনেকৈ কৰি পঠাব লাগে নিউজটো, সেইবোৰ সকলো হেণ্ডেল উই মিডিয়াই কৰি লয়। যদি আপোনালোকৰ টেলেণ্ট আছে, তেতিয়াহ'লে আপোনালোকে নিজৰ টেলেণ্টটো উই মিডিয়াৰ থ্ৰু আপোনালোকে শ্ব' কৰিব পাৰে আৰু ইয়াৰ পৰা আপোনালোকে টকাও আৰ্ণ কৰিব পাৰে। ঘৰত বহি কিনে আপোনালোকে ইয়াতে বিন্দাছ আপোনালোকে ইয়াতে ঘৰত বহি বহি টকা আৰ্ণ কৰিব পাৰে। বহু সৰু টপিক এটা আছিল, যদি আপোনালোকে টকা আৰ্ণ কৰিব বিচাৰিছে ইয়াৰ পৰা আপোনালোকে টকা আৰ্ণ কৰিব পাৰে। তো আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিলোঁ। তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো আমাৰ ভাল লাগে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই তো আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি কিবা প্ৰশ্ন আছে মোক কমেণ্ট ছেকশ্যনত যায় সেইটোও জনাই দিব। তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ।